সকলোলৈ নমস্কাৰ জয় কুকিং ভিডিঅলৈ মই বনাবলৈ লৈছো ভেজিটেবল স্টার্টার আৰু এই স্টার্টারটো আপোনালোকে ঘৰতো বনাই খাব পাৰিব সহজভাৱে বলক দেৰি নকৰি স্টার্টারটো বনাবলৈ আৰম্ভ কৰো কাবলি চানা 50 গ্ৰাম লৈ ললো আৰু কাবলি চানাটো এদিন মই তিয়াই থৈছিলো মিক্সি জাৰটো ঢালি লৈছো ধনিয়া পাত 3 খিলা লৈ ঢালি লৈছো আধা 1 চামচ লৈ ঢালি লৈছো নহৰু 1 চামচ লৈ ঢালি লৈছো হৰুকে কাটি লৈছো নহৰু আধাখিনি হাত পিস কেঁচা জলকীয়া লৈ ঢালি লৈছো নিমখ আধা চামচ লৈ ঢালি লৈছো গোটাকে পিঁয়াজ এটা লৈ পেলাই সৰু সৰুকৈ কাটি লৈ ঢালি লৈছো আৰু এইখিনি পিচি ল'ম এয়া মই পিচি ল'লোঁ বাটি এটা উলিয়াই লৈছোঁ এতিয়া বাটি এটাত গোটেইখিনি উলিয়াই ল'লোঁ কাবলি চানা পিচাখিনি চৌকাপত চাইনিজ ফাইভ এণ্ডা বহাই ল'লোঁ ৰিফাইণ্ড তেল এচামুচ ঢালি লৈছোঁ সৰু সৰুকৈ কাটি থোৱা নহৰু এচামুচ ঢালি ল'লোঁ অকণমান সময়লৈ ৰঙা টাইপ কৰি লৈ ভাজি লৈছোঁ নহৰুখিনি হালধি এচামুচ লৈ ঢালি লৈছোঁ জলকীয়া গুড়ি এচামুচ লৈ ঢালি লৈছোঁ ধনিয়া গুড়ি এচামুচ লৈ ঢালি লৈছোঁ জিৰা গুড়ি এচামুচ লৈ ঢালি লৈছোঁ অকণমান সময়লৈ এইখিনি ভাজি লৈছোঁ পিচি থোৱা কাবলি চানাৰ পেষ্টখিনি লৈ ঢালি লৈছোঁ আৰু পেষ্টখিনি অকণমান সময়লৈ ভাজি লৈ ডাঠ কৰি ল'ম ডাঠ কৰি ল'লে ষ্টাফিং কৰিবলৈ সুবিধা হ'ব এই চব মই ডাঠ কৰি লৈছোঁ আৰু ভাজি লৈছোঁ এইখিনি ডাঠ হৈ গ'লগৈ বাটি এটাত উলিয়াই ল'ম মিক্সি গোল গোলকৈ ৰিং ৰিং টাইপ মই ভাতকেৰেলা 3 পিচ কাটি ল'লোঁ আৰু ভাতকেৰেলাখিনি ফুটা ফুটা কৰি ল'লোঁ গাজৰ 3 পিচো মই ৰিং ৰিংকৈ ফুটা কৰি ল'লোঁ আৰু কিয় 2 পিচ ল'লোঁ কিয়টো ফুটা কৰি ল'লোঁ পিঁয়াজ ল'লোঁ 3 পিচ গোলকৈ কাটি লৈছোঁ ৰিং টাইপৰ এই চব আৰু মই চাকু এখনেৰে দি ফুটা ফুটা কৰি ল'লোঁ এইখিনি অতি সহজ এইখিনি ফুটা কৰিবলৈ আপোনালোকে সহজতে পাৰিব গোলকৈ ৰিং কৰি থোৱা পিঁয়াজ এপিচ লৈ ল'লোঁ আৰু মছলাখিনি মই ষ্টাফিং কৰি লৈছোঁ পিঁয়াজটোত আৰু এইদৰে গোটেইখিনিত মই ভাতকেৰেলা আৰু গাজৰ কিয়খিনিত মই ষ্টাফিং কৰি ল'ম হাত দুখনে দি পেলাই লেচক এইদৰে মই ষ্টাফিং কৰি ল'লোঁ গোটেইখিনি ষ্টাফিং কৰি ল'ম কিয়টোতো মই ষ্টাফিং কৰি লৈছোঁ চামুচখনেৰে দি কিয় ভাতকেৰেলা পিঁয়াজ আৰু গাজৰখিনি ষ্টাফিং কৰি ল'ম গোটেইখিনি মছলাখিনি দি পেলাই এই চব ষ্টাফিং কৰি লৈছোঁ গাজৰ পিঁয়াজ ভাতকেৰেলা কিয়খিনি গোটেইখিনি ষ্টাফিং কৰি ল'লোঁ এই চব চৌকাপত নন ষ্টিক ফ্ৰাই পেনটা বহাই লৈ 3 চামুচমান ৰিফাইণ্ড তেল ঢালি লৈছোঁ আৰু তেলখিনি অকণমান সময়লৈ গৰম কৰি ল'লোঁ এতিয়া মই ভাতকেৰেলা গাজৰ আৰু পিঁয়াজ কিয়খিনি ফ্ৰাই কৰি ল'ম আৰু টাৱা ফ্ৰাই কৰি লৈছোঁ এই চব এপিচ এপিচ কৰি পেলাই গোটেইখিনি তেলত ঢালি লৈছোঁ ঢালি লৈ ফ্ৰাই কৰি ল'ম ঢাকনি এখন লৈ পেলাই 3 মিনিটৰ কাৰণে ঢাকি দিছোঁ ষ্টিমটো মিডিয়াম ফ্লেম কৰি লৈছোঁ 2 পিচ পিঁয়াজ লৈ ল'লোঁ আৰু ডিজাইন কৰি কাটি ল'লোঁ পিঁয়াজ 2 পিচ ইয়াৰ পিছত অকণমান চিজ মই গেৰেট কৰি লৈ পেলাই পিঁয়াজৰ ওপৰত ঢালি লৈছোঁ 2 মিনিটৰ কাৰণে মাইক্ৰ' অ'ভেনত মই মাইক্ৰ' মাৰি ল'ম এই পিঁয়াজখিনি চিলি ফ্লেক্স অলপ ঢালি লৈছোঁ ওপৰৰ পৰা 3 মিনিটৰ পিছত ঢাকনিখন খুলি ল'লোঁ গাজৰ পিঁয়াজ ভাতকেৰেলা কিয়খিনি ওলোটাই দিছোঁ তেলত আৰু ফ্ৰাই কৰি লৈছোঁ ওলোটাই দি পেলাই ভাতকেৰেলা গাজৰ পিঁয়াজ কিয়খিনি ওলোটাই দিলোঁ আৰু 2 মিনিটৰ কাৰণে ঢাকি দিছোঁ ঢাকনিখন দি পেলাই পিঁয়াজখিনি হৈ গ'লগৈ মাইক্ৰ' অ'ভেনৰ পৰা উলিয়াই লৈছোঁ পিঁয়াজখিনি ভাতকেৰেলা গাজৰ পিঁয়াজ কিয় ভাজিখিনি হৈ গ'লগৈ ষ্টাফিং কৰা ভাজিখিনি এতিয়া মই নমাই ল'লোঁ আৰু প্লেট এখনত উলিয়াই ল'ম আপোনালোকে ভাতৰ লগত বা ষ্টাৰ্টাৰ হিচাপেও খাব পাৰিব এইখিনি এয়া মই প্লেট এখনত উলিয়াই লৈছোঁ এপিচ এপিচ কৰি পেলাই গোটেইখিনি উলিয়াই ল'লোঁ প্লেট এখনত আৰু পিঁয়াজখিনি দি পেলাই গাৰ্নিছ কৰি লৈছোঁ এয়া চব দেখিবলৈ বহুতেই সুন্দৰ লাগিছে আৰু আপোনালোকে ঘৰতো চিম্পলভাৱে বনাই খাব পাৰিব এই ৰেচিপিটি মোৰ ৰেচিপিটি আপোনালোকক যদি সকলোকে ভাল লাগে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব লগতে বেল আইকন ঘণ্টিটো প্ৰেছ কৰিবলৈ নেপাহৰিব পুনৰবাৰ আপোনালোকৰ মাজলৈ আৰু এটা ৰেচিপি লৈ হাজিৰ হ'মহি আৰু সকলোলৈ ধন্যবাদ থাকিলে